দল সংগঠন য'ত বেছি তাতেই আকৌ গন্ধগোলটো বেছি আৰু এই গন্ধগোলটো বাৰু হয় কিয় আপোনালোকে গম পায়নে নামনি অসমত কিন্তু দল সংগঠনো নাই আৰু এইবিলাক হাই হুলস্থুলো নাই নমস্কাৰ সুপ্ৰভাত সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটি নতুন ভিডিঅ'ৰ মাজলৈ আৰু আহি গ'লো আপোনালোকৰ মাজলৈ এটা বিশেষ কথাৰ কাৰণে সদায় আহোঁ কিন্তু সদায় আহিলেও এতিয়া এটা মই সেনানীৰ কথা ক'বলৈ আহিছোঁ এইটো হ'ল আহোম সেনা আহোম সেনাত মই আগতে পাইছোঁ কিন্তু ইমান হেৰি কৰা নাছিলোঁ কিন্তু তেওঁলোকৰ এটি বক্তব্যই বক্তব্য মানে এটা নিউজে মোক মানে ভিডিঅ'টো বনাবলৈ হেৰি কৰিছে মানে উৎসাহ দিছে সঁচাকৈ বহুত ভাল লাগিছে আৰু তেওঁলোকৰ চাগে হয়তো শিক্ষা শিক্ষা কিবা কিবি বোলা বস্তুটো আছে বা ঘৰুৱা সংস্কাৰৰ কিবা এটাত তেওঁলোকৰ প্ৰভাৱ পৰিছে সেইকাৰণে তেওঁলোকৰ মুখত তেনেকুৱা শব্দ মানে ওলাইছে আৰু সঁচাকৈ তেওঁলোকক বহুত বহুত ধন্যবাদ দিছোঁ আৰু মিয়া সেনা আন্দোলনক লৈ পেলাই তেওঁলোকে মুখেৰে মাত দিছে কথাটো হ'ল কি তেওঁলোকে কৈছে ৰাস্তাত আন্দোলন কৰি মিয়া খেদি দেখাই লাভ নাই পথাৰত যাওক পথাৰত তেওঁলোকে খেতি পথাৰত লাগক তেতিয়াহে মিয়াখিনি ঠাই তেওঁলোকে পূৰাব পাৰিব এতিয়া বজাৰত চাগে গৈ পেলাই অইনখিনি কথা নকওঁ আমাৰ ইয়াতে মানে মিয়া মানুহখিনি নহ'লে শাক চবজি নাই গুৱাহাটী পূৰা খালী হয় ঈদত গতিকে সেই উজনি অসমতো ছেইম কেইটা অসমীয়া মানুহে দোকান বজাৰ দিয়ে কালি নে পৰহি এটা কোনোবা এজনে বজাৰ কৰিবলৈ যাওঁতে ক'লে বোলে বাইদেউ অসমীয়া বেপাৰী কেইটামান আছে তেহেঁতৰ ওচৰলৈ যাবই নোৱাৰিলোঁ বজাৰ কৰিব নোৱাৰিলোঁ যিহে জুই চাই দাম হেৰি সেইকাৰণে বজাৰ নকৰিলোঁ গতিকে মিয়া নহ'লে মানে তহঁতৰ নিজেই এতিয়া যে চিঞৰি বাখৰি আছ মিয়া চব্জিখিনিকে খাই আছ কোনে ক'ব পাৰিব বৰ্তমান অৱশ্যে এতিয়া ভাতকেৰেলা ছিজন ভা ভাতকেৰেলা দাংবডি এনেকুৱা ছিজন মাক দেউতাকে হয়তো কৰে আমিও তেনেকৈ কৰোঁ লাগে বান্দৰে খাই গৈ শেষ কৰক তথাপিও মানে কিবা এটা খেতি কৰিবলৈ পালে ভাল লাগে আৰু তেনেকৈ চাগে মাক দেউতাকে কৰিছে তেওঁলোকৰটো সেইবিলাক নায়েই ঢেটিঙালি কোবাই ঘূৰি ফুৰে আৰু কি হৈছে মিয়াঁ চব্জিকে খাবলগীয়া হৈছে আৰু মিয়া চবজি খাই পেলাই তেওঁলোকে চিঞৰ বাখৰখন আৰম্ভ কৰি আছে আৰু সেই আহোম সেনাৰ যিজন মানে হেৰি হয় তেওঁলোকৰ হেডজন তেওঁ এটা সুন্দৰ মন্তব্য দিছে আৰু মই সেইখিনি আপোনালোকৰ মাজলৈ ক'ব মানে হেৰি কৰিবও নোৱাৰোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে দিব নোৱাৰোঁ মই আগতেও কৈ আছোঁ আগত দিছিলোঁ কিন্তু এতিয়াহে মই দিব নোৱাৰা হ'লোঁ এইবিলাক কিবা কিবি নিয়ম ওলাইছে সেইটো কাৰণে কৈছে যে আহোম সেনাৰ মন্তব্য পথাৰলৈ গৈ হাল বাওঁ কেনে ৰাজপথত সংগ্ৰাম কৰি মানুহক দেখাব নালাগে সেইটো এটা তেওঁক সুন্দৰ হেৰি ধৰিছে তাৰপিছত আৰু কৈছে যে কৰ্ম সংস্কৃতি আনিলেহে কোনে অঁ কোনো অবৈধ লোক শিৱসাগৰলৈ নাহে হয় কৰ্ম নকৰিলে বা কৰ্ম সংস্কৃতি কেনেকৈ আমি উন্নত কৰিব পাৰোঁ সেইবিলাক হ'লে বাৰু মিয়া আহিব পাৰিবনে মানুহক এনেই দেখাবলৈ মানে লাভ নাই আৰু তেওঁ হৈছে কিবা ৰমেন গগৈ দেই ৰমেন গগৈ আৰু তেওঁ গোটেই ভিডিঅ'টো মই কৈছোৱেই দিব নোৱাৰোঁ কিন্তু উপদেষ্টা হয় উপদেষ্টা হয় আহোম সেনাৰ উপদেষ্টা আৰু যোনেই নহওক কিন্তু এই সংগঠনটোত তেওঁৰ নেতৃত্ব লৈছে সঁচাকৈ বহুত ভাল লাগিছে তেওঁ এনেকুৱা কিছুমান হেৰিয়ে মানে উঠি অহা যুৱচামক সহায় কৰিব আৰু সেইকাৰণেই কৈছোঁ মানে মানে কথাৰে নহয় ন কিছুমানে যে কয় উপদেশতকৈ আৰ্হি ভাল গতিকে আৰ্হিটো তোমালোকে দেখুওৱা তেতিয়াহে কওঁ বোলে আমাক মিয়া নহ'লেও হ'ব আমি নিজৰ চব্জি কিতাপ নিজেই কৰোঁ আমি এনেকৈ আমুক ডিষ্ট্ৰিকত আমি চব্জিখিনি যোগান ধৰিম তেনেকৈ ক'ব পাৰিবনে নোৱাৰে কিন্তু আৰু এটা কওঁ এতিয়া বহুতে কিছুমানে কৈ থাকে ন আৰু সেই উপদেষ্টাজনে ৰমেন গগৈ তেওঁ ইমান সুন্দৰ কথা কৈছে মিয়া খেদাৰ নামত আইন হাতত তুলি ল'ব নালাগে আৰু আপোনালোকে এটা সৰু নিউজ মই দেখিছোঁ কালি দেখিছেনে নাই জানো হাতত জাঠি জোং লৈ পেলাই কেনেকৈ মিয়া খেদিবলৈ গৈছে দেখিছেনে আৰু নিজক আত্মৰক্ষা দিবলৈ কোনোবাই যদি মোক খেদি আহে মই কথা এটা কৈছোঁ খেদি আহে মই খালী হাতখনে যাম নেকি ময়োতো আগবাঢ়ি যাম হাতত মাৰিব পাৰোঁ নোৱাৰোঁ হাতততো এডাল দাণ্ডালৈ ময়ো যাম নহয় জানো গতিকে সেই বিপক্ষ পাৰ্টিটো তেনেকৈ আহিছে নিজক আত্মৰক্ষাৰ কাৰণে আৰু তাতে এতিয়া একদম এই কিছুমানে মানে ফেচবুকত ফালি আছে এই মিয়াই কাটিবলৈ আহিছে মিয়াই আমুক কৰিবলৈ আহিছে সেইখন কিন্তু সেই আহোম সেনাৰ সেই হেৰিজনে ৰমেন গগৈয়ে তেওঁ কৈছে যে আইন কেতিয়াও হাতত তুলি ল ল'ব নালাগে এনেকুৱা কাম কৰিব নালাগে কাৰোবাৰ পুতনা হৈ পেলাই এইবিলাক কাম কৰিব নালাগে পুতলা পুতনা হেৰি আহিছে দেই পুতলা পুতলা হৈ এইবিলাক কাম কৰিব নালাগে আৰু ইয়াতো পুতলাই আৰু আপোনালোকে দেখিছেই কেনেকুৱা খামত পইচা লয় লৈ পেলাই নিজেই কয় মোক কিমান কোটি টকা দিছে সিমান কোটি টকা তেনেকৈ কিছুমান নিজে ফটাই ফুৰে আৰু নিজে ফটাই ফুৰাৰ পিছত মানুহে যেতিয়া দেখি পেলাই ক'ব যেতিয়া কথাটো ক'ব যে আপুনিতো আমুক আমুকৰ পৰা ইমান টকা লৈছে তামুকৰ পৰা ইমান টকা লৈছে তেতিয়া আকৌ এ ৰাম ফেন গুটি উলিয়াই উলিয়াই ৰাম ঘিণেই লাগে তেনেকুৱা সঁচা তেনেকুৱা ফেন গুটি ওলোৱা মানুহৰ ওচৰত মোৰ কথা পাতিও হেৰি নালাগে আৰু দেখিলেও কিবা ঘিন ঘিন লাগে মানে ভাত খোৱাৰ ওচৰতো সেইবিলাক দেখিছে মোৰ বমিয়ে আহি যাব আপোনালোকৰ হয়নে নহয় নাজানো কিন্তু এই ৰমেন গগৈ তেওঁ ইমান সুন্দৰ কথা কৈছে সঁচাকৈ মানে কি ক'ব বহুতখিনি ভাল লাগিছে নলগা হেৰি কি নহয় মানে গোটেই নিউজটো যদি আপোনালোকৰ আগত লগাই দিব পাৰিলোঁ হয় তেতিয়াহ'লে মোৰ খুব ভাল লাগিলে হয় তথাপিও মই অকণমান চাওঁ পাৰোঁ যদি মই দিবলৈ হেৰি কৰিম তিনি ছেকেণ্ড চাৰি ছেকেণ্ড তেনেকুৱা মানে নিউজবিলাকহে দিব পাৰি গম পাইছে বেছি হেৰি নিউজ দিব নোৱাৰি মানে দীঘলকৈ নিউজ দিব নোৱাৰি যিয়ে নহওক বাৰু এতিয়া সেই ৰমেন গগৈ তেওঁৰ কথাকে মই কৈছোঁ চাওকচোন আমি যাক কিছুমানক আমি বেয়া বেয়া বুলি ভাবি থাকোঁ কিছুমান দলৰ আমি কাম মানে কাম নাই ইহঁতৰ আমুক নাই ভুচুক নাই এনেকৈ কওঁ সেইবিলাকেই আকৌ ভাল ভাল কথা কয় ভাল কাম কৰে আৰু তেওঁলোকৰ হেৰিটো চাবলৈ গ'লে একো মানে এই দুই নম্বৰী হেৰিটো নাথাকেও আৰু যিবিলাকে বেছি মানে মেডিয়াৰ আগত ফকফকাই থাকে সি যে এই মই এইটো কৰিছোঁ সেইটো কৰিছোঁ চাব আৰু এটা একদম জমনি কথা ক'ৰবাত যদি অকণমান বেমাৰী এজনক টেষ্ট দিবলৈ গৈছে তেনেকুৱা আমিও দি পাইছোঁ হা এতিয়াহে দিয়া নাই আমিও দি পাইছোঁ তেতিয়া কিন্তু আমি এই চাহ মই টেষ্ট দিছোঁ বুলি কৈ পেলাই ৰক্তদান মহাদান সেইবিলাক কৰি পেলাই আমি মানে ফকাছত নাহো তেতিয়া মানুহৰ মানে বাহ বাহটো লয় আৰু চাই চিৰা ইমান মানে ভাল কামটো কৰিছে কিন্তু ভিতৰি আকৌ কেনেকুৱা মানে এনেই দেখাই পেলাই তেজটো দিয়ে কিন্তু ভিতৰি আকৌ একদম টোপ কাটিম মাৰিম গতিকে এইবিলাক ফকাছ কৰাতকৈ নিজৰ কামখিনি নিজে কৰি যাম মানুহক দেখাই সেইখন আং বাং কিবা কিবি কৰিলে নহ'ব আৰু এই আহোম অঁ আহোম সেনাৰ ৰমেন গগৈলৈ মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ দিছোঁ আৰু আশা কৰিছোঁ যাতে তেওঁলোকৰ দলটো ঠন ধৰি উঠে মানে মনৰ আশা পূৰণ হয় যাতে ৰাইজৰ হকে কাম কৰে ৰাইজৰ হকে কাম কৰা মানুহে আমাক লাগে আমাক খোৱা মানুহ নালাগে আমাৰ ব্যক্তিগতভাৱে পকেট গৰম কৰা মানুহ নালাগে ৰাইজৰ পকেট গৰম হোৱাটোহে লাগে ৰাইজখনে যাতে সুকলমে চলিব পাৰে ঋণমুক্ত হ'ব পাৰে আপোনালোকে দেখিছে বস্তুৰ দাম মেডিচিন বিশেষতে মেডিচিন আৰু কাৰ ঘৰত আপোনাৰ কওকচোন কাৰোবাৰ ঘৰত বেমাৰী নাইনে বাৰু লাইফ টাইম দৰৱ খাবলগীয়া মানুহৰ ঘৰো আছে গতিকে ইমান বস্তুৰ দাম বৃদ্ধি হৈছে তাৰ ওপৰত বাৰু এইবিলাকে বাৰু মাত মতা দেখিছেনে নাই দেখা নামাতে আৰু এইবিলাক মানে ক'লে কথা ওলাই যায় এয়াৰপ'ৰ্টখনৰ কথাকে কৈছোঁ দীঘলী পুখুৰীৰ কথাকে কৈছোঁ মামাই এফালৰ পৰা বেছি কৰি তহিলং কৰিলে জাগিৰোড পেপাৰ মিলৰ দেখিছে নহয় অৱস্থাটো সেইবিলাকো দি কৰি শেষ কৰিলে তাত কোনোবাই মাত মাতিছে যেন নাই মতাই একমাত্ৰ সেই হোৱাই নোহোৱাই মানে কি কৰে অখিল গগৈয়ে যেতিয়া কথাটো কয় বা কৃষক মুক্তিয়ে যেতিয়া হেৰি কৰে তেতিয়া মানে একদম এই নহয় নহয় এইবিলাক আমুক তামুক বুলি তেনেকৈ কয় তেওঁলোক তেতিয়া কিন্তু শিয়ালৰ নিচিনা গাঁতৰ পৰা এনেকৈ জোপ লৈ থাকে আৰু আমাৰ কৃষকমুক্তিৰ মানুহ বিলাকে যিবিলাকে মানে আন্দোলন কৰে আৰু তেওঁলোকৰ আন্দোলনটো সফল হওক নহওক প্ৰথমতে কিন্তু ৰাইজৰ মাজলৈ গোটেই স্বৰূপটো দাঙি দিয়া মানে দল সংগঠনেই হ'ল কৃষক মুক্তি আৰু আপোনালোকে গম পাইছেনে এতিয়া মই কওঁ বহুতে মোক কয় নহয় এই আপোনালোক দালাল আপোনালোক ইমান আপোনালোকৰ কৃষক মুক্তিৰ উমানন্দ মুদৈ এনেকুৱা হ'ল নহয় আপোনালোকক কৈ দিওঁ উমানন্দ মুদৈ যে দুখমুক্ত হ'ল গম পাইছে আপোনালোকক সেইটো হেৰি দিলোঁ সেইটো সৰু ল'ৰা উঠি অহা ল'ৰা তেওঁ কিবা এটা কৰিছিলে হয় নহয় আৰু এইবিলাক আচলতে গম পায়েই তাৰ এজন বিধায়কৰ লগত তেওঁ কিমান কি হৈছিলে সেইবিলাকৰ হেৰিতে ফচায়ো আৰু এইখন চৰকাৰ সেইটো মানুহ ফচোৱাত নাম্বাৰ ওৱান আৰু কিবা কয় নহয় ভালে পায় ভালক যাবৰে পাই খালক গতিকে মামাৰ লগত মিলিব পৰাটো আকৌ বৰ বেলেগ বস্তু হ'ব নালাগিব দেই মানে মামায়ে যদি বোলে হেৰি কি বুলি কয় গছত গৰু উঠে অঁ হয় মামা গছত গৰু উঠে তেনেকৈ ক'লেহে মামাৰ লগত মিলিব পাৰে আৰু মুঠতে মামাৰ ভৰিৰ তলত যোন থাকিব সেই চব মানে সকলোখিনি ভালেই আৰু মামায়ে কেতিয়াও কোনো মানুহক ওপৰলৈ মামাতকৈ ওপৰত কেতিয়াও উঠিবলৈ নিদিয়ে সদায় মামাৰ ভৰিৰ তলতেই থাকিব লাগিব সেইটো মামাৰ নিয়ম আৰু ভগৱান জানে আৰু দেই ভগৱান বুলি কৈছোঁ আৰু তেওঁৱেই এসময়ত কৈছিলে কিছুমান কথা কিন্তু সামাজিক মাধ্যমত তেওঁ মুখ্যমন্ত্ৰী হৈ তেনেকুৱা এটা বক্তব্য দাঙি ধৰিছিলে পাপৰ ফলত তেনেকুৱা হয় তেনেকুৱা হয় সেইবিলাক ওলাইছিলে কিন্তু মই দেখি জানে এতিয়াও সেই শব্দটো কিন্তু মই কৈ দিয়া নাই আৰু ভগৱানে জানে এইবিলাক যে পাপৰ ফলতেই মানে তেনেকুৱা এজন আমি মুখ্যমন্ত্ৰী পাইছোঁ নেকি পাপৰ ফলতেই আচলতে পোৱা নিচিনা লাগিলে আৰু এইবিলাক কেনেকৈ হ'ল একদম তৰুণ গগৈ চৰকাৰৰ দিনতে এইবিলাক হ'ল কিমাননো কি ক'ম সেই তৰুণ গগৈ যদি উল্টা পোল্টা নকৰিলে হয় প্ৰয়াত তৰুণ গগৈ দে মোৰ ভুল হৈছে ক্ষমা কৰিব এইবিলাক হ'বলৈ এইখন চৰকাৰ আহিবলৈ নাপালে হয় আৰু এইটো বুদ্ধি কৰিছিলে অৱশ্যে মামায়ে ইয়াৰ আগতেও মই বহুবাৰ কথাটো কৈছোঁ মামাই এইবিলাক বহুত হেৰি কৰিলে দুই নম্বৰী কৰিলে কৰি পেলাই মানে তৰুণ গগৈক একেবাৰে মানুহৰ ওচৰত মানে নিজ কৰাই পেলালে কোনো কথাৰ ভেলু নাইকিয়া কৰি পেলালে এসময়ত মানে কি হয় তৰুণ গগৈয়ে কিবা এটা কথা ক'লেও বা নিউজত যদি কেতিয়াবা মানে ওলাই ন মুখ্যমন্ত্ৰী ওলাই থাকে তেতিয়া কিন্তু চেনেলটোৱে চেঞ্জ কৰি দিয়া হৈছিলে গম পাইছে সেইটো কাৰণে বিজেপি চৰকাৰ আহিলে আৰু এইবিলাক মামাৰে চাল ভাবিছিলোঁ মামায়ে বিজেপিত আহি পেলাই অন্তত তেওঁ ভাল হ'ব আৰু কিন্তু তেওঁ উলটা হৈ গ'ল আচলতে আমি মুখ্যমন্ত্ৰীক মানে সৰ্বা হেৰিক হিমন্ত বিশ্ব শৰ্মাক আমি মুখ্যমন্ত্ৰী পাতিম বুলি আমি বিজেপিক ভোট দিয়া নাছিলোঁ আচলতে মানুহক বহুত গাদ্দাৰ কৰিলে সৰ্বানন্দ সোণোৱালেই ইয়াৰ মূল মাষ্টাৰ মাইণ্ড হ'ল সৰ্বানন্দ সোণোৱাল তেওঁৱেই এইবিলাক দুই নম্বৰী কৰিলে আচলতে সৰ্বানন্দ সোণোৱাল মুখলৈ চাই পেলাইহে এজন ভাল মানুহ উঠিব বুলি মুখ্যমন্ত্ৰী হ'ব বুলি তেওঁক ভোট দিয়া হৈছিলে আৰু বিজেপি চৰকাৰখন অনা হৈছিল কিন্তু তেওঁ আমাৰ গোটেই অসমীয়া হেৰিটোক মানে সক্ৰাটো শেষ কৰি পেলালে গাদ্দাৰ বুলি কয় যে গাদ্দাৰ এতিয়া তেওঁৰ মুখত কিন্তু বৰাক ব্ৰহ্মপুত্ৰ এইটো শব্দ নাইকিয়া হ'ল হয়তো তেওঁ খুব যত্ন কৰিছে সেই শব্দটো মুখৰ পৰা নাইকিয়া কৰিবলৈ আৰু আগতে সেই তেওঁক সেই শব্দটো কোৱাৰ লগে লগে মানুহে একদম বহুত বেয়া পাইছিলে যি নহওক তেওঁ নিজৰ গাদীটো বচাব নোৱাৰিলে আৰু তেওঁ এতিয়া আপ্ৰাণ চেষ্টা কৰক কেতিয়াও সৰ্বানন্দ মুখ্যমন্ত্ৰী হ'ব নোৱাৰে মই কৈ থ'লোঁ এই ৰাতিখন মই এতিয়া ভিডিঅ'টো বনাইছোঁ কেইটা বজাত জানেনে দহটা বজাত গতিকে মই আপোনালোকক ক'লোঁ আৰু মই এইখিনিতে এটা কথা কওঁ দেই আপোনালোকে হয়তো মোৰ ভিডিঅ' চাই চাই কাৰণেই ইমান সুন্দৰ সুন্দৰ কিছু ম মন্তব্য দিয়ে আৰু তাৰ মাজতে এই সেনানী কিছুমানে ধেমা ধৰাই মোক বহুত অশান্তি কৰি থাকে আৰু অশান্তি কৰি থাকক তেওঁলোকে নাজানে যে মই সেই কমেণ্টবিলাক যদি মই ডিলিট কৰি দিওঁ মোক আকৌ বেলেগ মানুহে চাবলৈ নাহিব নহয় বেলেগ মানুহে চাবলৈ আহিলেহে আকৌ মই ভিউজটো পাম নহয় জানো গতিকে মই প্ৰিণ্ট কৰি ৰাখি থৈ দিওঁ তেহেঁতৰ পৰিচয়টো দিওঁ আৰু মই আজি আপোনালোকে তেওঁলোকক কথা দিলোঁ মই আৰু কোনোদিনেই উত্তৰে নিদিওঁ তহঁতে যিমানেই মোৰ তাত আহি চেলেকিবলৈ ঘূৰি ফুৰ মই আৰু উত্তৰে দি দিওঁ আৰু এটা জমনি কথা কি ইমানেই ব্লক কৰোঁ কি হয় জানে নাই দহটা পোন্ধৰটা কিছুমান আহিব আহি ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাব চাব এটা তলা লগোৱা আৰু আপোনালোকক মই কৈছোঁ দেই তলা লগোৱা হেৰিবিলাক যিমান মোৰ তাত মানে আছে মই সেইবিলাকক কিন্তু একচেপ্ট কৰা নাই বহুতে ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাই থৈছে মই একচেপ্ট কৰা নাই আপোনালোকে বেয়া নাপাব তলা খুলিলেহে মই একচেপ্ট কৰিম আৰু কিছুমানে ছাৰ্চ কৰি কৰি হয়তো চাই আপোনালোকে জানেনে নাই জানো যেতিয়া মানুহে ধৰক মোক চাৰ্চ কৰি কৰি চাই তেতিয়া কি হয় সেইটো আহি থাকে মানে পূৰা আহি থাকিব আপোনাৰ মুখৰ আগত তাৰপিছত তেতিয়াই সন্দেহজনক হেৰিটো হয় সেইটো খুপৰিত মাল থকাবিলাকে গম পায় নে নাপায় ক'ৰপানো থাকিব ঘোঁৰা গোবৰ থাকিলেতো সেইটো গম নাপায় যিমানেই চাৰ্চ কৰি নাচা যিমানে হেৰি কৰি নাচা মই তহঁতৰ তাত কোনো কাৰণতেই নাযাওঁ গম পাইছানে সেইটো মোৰ ভাল লাগে মোৰ নিজৰ এটা স্থিতি আছে আপোনালোকে চাব পাৰে মই চবতে মই তেনেকৈ গৈ পেলাই জঁপিয়াই নাথাকোঁগৈ দৰকাৰেই নাই মোৰ তেনেকুৱা কৰিবলৈ মই নিউজ চাওঁ অকল আৰু ভকতীয়া কিছুমান নিউজো নাচাওঁ আৰু ভকতীয়া নিউজত মই কমেণ্টো নকৰোঁ আৰু যিটো নিউজ নেকি মোৰ মন পচন্দ হয় কাৰো ছাইড লৈ কথা নকয় সেইটো নিউজতহে মই মানে হেৰি কৰোঁ ছাপৰ্ট কৰোঁ বা সেই নিউজটোতহে মই কমেণ্ট কৰোঁ গতিকে মোক বেলেগৰ হেৰিত তাত গৈ পেলাই মোক সকটীয়া কমেণ্ট কৰা আপোনালোকে কেতিয়াও নাপাব মোৰ তাত আহি কৰক মই আজি আপোনালোকক কথা দিলোঁৱে ৰাতিখন কেতিয়াও মই আৰু উত্তৰ নিদিওঁ ইমানেই ক'লোঁ তহঁতে যিমানেই মোৰ পিছত লাগি থাকো লাগি থাক গতিকে সকলোকে ভগৱানে ভালে কুফালে ভালে কুফালে ৰাখক ভুলেই হৈ গৈছে দেখিছেনে বাৰু কথা কওঁতে কওঁতে তাকেই কামনা কৰিছোঁ ভালে থকাটোৱে সদায় কামনা কৰোঁ গম পাইছে তথাপিও ভালে নাথাকে মানে ভগৱানে তাতো চকু মেলি নাচায় গম পাইছেনে গতিকে এইখিনি আছিলে মোৰ চমু ভিডিঅ'টো মানে চমু কৰিবলৈ চাওঁ তথাপিও অকণমান দীঘল হৈ যায় আৰু দেই সেইটো কাৰণে বেয়া নাপাব গতিকে সেই এতিয়া লৈছোঁ বিদায় বাই বাই